ক্লাস সিক্সৰ অনুশীলনী 3C প্ৰথম কুৱেশ্যন আছে মৌলিক উৎপাদক বিশ্লেষণ পদ্ধতিৰে লখাগু নিৰ্ণয় কৰা প্ৰথমটো আছে 60 আৰু 75 60 আমি মৌলিক উৎপাদক উলিয়াই লৈছোঁ তেনেকৈ 75ৰ মৌলিক উৎপাদক উলিয়াই লৈছোঁ কাৰণ এনেকুৱা অংক আমি কৰি আহিছোঁ আগত 60 যদি মৌলিক উৎপাদক উলিওৱা তেন্তে 2 × 2 × 3 × 5 হ'ব যিকেইটা সংখ্যা হৰণ গৈ পাইছা সেইকেইটা সংখ্যা ইয়াত পাতিব লাগিব তেনেকৈ 75ত এইটো পাইছোঁ আৰু 60 আৰু 75ৰ উৎপাদক আমি যদি লিখোঁ এটা কথা মন কৰিবা যে ইয়াত 2 আটাইতকৈ বেছি সংখ্যা ক'ত আছে 60ত আছে 2টা আছে তাৰ 2টা আহিলে 3 কেইটা আছে ইয়াত প্ৰত্যেকতে এটা এটা আছে তাৰ এটা আহিব অৰ্থাৎ ইয়াৰ পৰা এটা কমন আহিব আৰু 5 ইয়াত 2টা আছে গতিকে ইয়াৰ সংখ্যা 2টা 5 আহি গ'ল আৰু লখাগু হ'ব সেই উৎপাদককেইটাৰ পূৰণফলে হ'ব তাৰ লখাগু ঠিক আছে এইটো 300 হ'ব তাৰ লখাগু দুই নম্বৰটো 48 আৰু 96ৰ এনেকৈ লখা আমি উলিয়াইছোঁ উৎপাদক প্ৰথম উলিয়াই লৈছোঁ 48 96ৰ যদি উলিয়াওঁ তেন্তে 2 × 2 × 2 × 2 × 3 এনেকৈ পাইছোঁ আকৌ 96ৰ এইভাগে অৰ্থাৎ এইকেইটাৰ পূৰণফল আৰু এইকেইটাৰ পূৰণফল তাৰপিছত ইয়াত চাব লাগিব যে 48 আৰু 96ৰ উৎপাদকবোৰ কেনেকৈ একেলগে লিখিব পাৰোঁ ইয়াত চোৱা 2 আটাইতকৈ ক'ত বেছি আছে 96ত বেছি আছে কাৰণ 1 2 3 4 5টা আছে এই 5টা আৰু ইয়াত 5টা আহি গ'ল অৰ্থাৎ য'ত বেছিকৈ থাকিব সেইকেইটা সংখ্যাই তাত লিখিব লাগিব 3 2টাতে এটা কমন আছে গতিকে আমি এটা লিখিলোঁ আৰু আটাইকেইটা পূৰণফলে হ'ব তাৰ লখাগু ঠিক আছে এইটো পাতি ল'বা লখাগুৰ ক্ষেত্ৰত অনলি লখাগুৰ ক্ষেত্ৰত এনেকৈ কৰিব লাগিব ঠিক আছে তাৰপিছত 3 নম্বৰটোলৈ আহিছোঁ 30 40 120 যেনেকৈ 30 উলিয়াই লৈছোঁ 40 উলিয়াই লৈছোঁ 120 উলিয়াই লৈছোঁ তাৰপিছত ইয়াৰ উৎপাদকবোৰ লিখিলোঁ আমি উৎপাদক লিখিলোঁ 2 আটাইতকৈ বেছি ক'ত আছে 40 আৰু 120ত আছে 3টা আছে ইয়াত 3টা আছে গতিকে তাৰ পৰা আহি গ'ল 2 3টা 3 ক'ত আছে ইয়াত এটা আছে এটা লিখিলোঁ 5 ইয়াত এটা ইয়াত এটা ইয়াত এটা এটা কমন আছে গতিকে 5 এটা লিখিলোঁ আৰু আটাইকেইটা পূৰণ কৰিলে হ'ব 120 120ে হ'ব ইয়াৰ লখাগু 168 126 তাৰ পিছৰটো 168 126 আমি এনেকৈ উলিয়াই ল'লোঁ 168ৰ সমান লিখিলোঁ এনেকৈ তাৰপিছত 126ৰ লিখিলোঁ 168 আৰু 126ৰ উৎপাদকবোৰ হ'ব 2 আটাইতকৈ বেছি আছে ইয়াত 3টা আছে গতিকে ইয়াৰ 3টা আহিলে তাৰপিছত ইয়াত 3 2টা আছে 3 2টা আহিলে 7 2টাতে এটা এটা কমন আছে গতিকে 7 এটা আহিলে আৰু আটাইকেইটা পূৰণ হ'ল কৰিলে হ'ব আটাইকেইটা পূৰণ কৰিলে হ'ব 504 ইয়াৰ লখাগু তাৰপিছত আছে 140 আৰু 175 একেধৰণে 140 আৰু 175 উলিয়ালোঁ 140 এনেকৈ উলিয়াই লৈছোঁ আৰু 175ৰ কৰি লৈছোঁ 175ক 5 কৰিলে 35 যাব আকৌ 5 35ক 7 বাৰ যাব ইয়াত 2 2টা আছে বেছিকৈ গতিকে 2 2টা আহিলে 5 ইয়াত আছে 2টা ইয়াত 5 2টা আহিলে 7 2টাতে এটা এটা কমন আছে গতিকে 1টা আহিলে আৰু আটাইকেইটা পূৰণ কৰি দিলে হ'ব 700 ইয়াৰে হ'ব লখাগু 700 ছয় নম্বৰটো 16 28 40 আৰু 60 16 28 40 আৰু 60 আমি এনেকৈ উলিয়াই লৈছোঁ উৎপাদকবোৰ আৰু এই উৎপাদকবোৰ লিখি লৈছোঁ গোটেইকেইটা যদি একেলগ কৰি উৎপাদক লিখোঁ তেতিয়া হ'ব ইয়াত চোৱা 2 আটাইতকৈ বেছি ক'ত আছে 16ত আছে গতিকে ইয়াৰ পৰা 4টা 2 আহিলে এই 4টা 2 ইয়াত লিখিছোঁ 3 আছে ইয়াত এটা আছে গতিকে 3 এটা লিখিলোঁ 5 2টা আছে ইয়াত হয়নে 2টাতে 1টা আছে গতিকে তাৰ পৰা 1টা আহিলে কমন 7 আছে শেষত 7টো আমি লিখিছোঁ আৰু আটাইকেইটা যদি পূৰণ কৰি দিওঁ তেতিয়া হ'ব 1680 তোমালোকে ভিডিঅ'টো ৰখাই পিনে পাতি ল'বা ভালকৈ 144 180 384 তেনেকৈ 144 180 আৰু 384 উলিয়াই লৈছোঁ টোটেল হ'ব 144ৰ 2 × 2 × 2 × 2 × 3 × 3 ঠিক আছে এইকেইটা 188ৰ কাৰণে এইকেইটা 384ৰ কাৰণে এইকেইটা আৰু আটাইকেইটা যদি আমি উৎপাদক লওঁ একেলগে তেতিয়া হ'ব 2 আটাইতকৈ বেছি আছে 384ত কেইটা আছে 2 4 6 7 টোটেল 7টা আছে আমি সেইভাগে 7টা 2 পাতিছোঁ তাৰপিছত 3 আটাইতকৈ বেছি ক'ত আছে
ইয়াত আছে গটিকে তার পর আমি 3 দুটা লৈছো আর 5 এটা আছে গটিকে 5 এটা লৈছো আর পূরণ কই দিলে ইয়াত আইগিটা যদি পূরণ কইরু তেতিয়া হবো 5760 আর 5760 হবো তার লখাগো ভালকে পাটি লবা বাকি দুটা করিবা নিজে দ নম্বর দুটা আছে 585 624 507 585 করিলে 5117 বার 3 117 39 বার 3 39 13 বার আর 624 312 বার 312 বার 2 করিলে 2 312 করিলে 156 বার আক 78 বার 39 বার আক 3 করিলে 339 তেনে 169 বার গল আক 169 13 যাব 13 বার আর আটাইব যদি উৎপাদক লিখো তেতিয়া হবো ইয়াত আটাইতক দুই কোড বেশি আছে 624 চারিটা আছে সেই কারণে চারিটা আহি গল 3 ইয়াত আছে দুটা আছে ইয়াত বেশিকে গতি 3 দুটা আহিলে 5 আহিব 5 এটা আছে 13 দুটা আছে ইয়াত 13 আহি গল আর আটাইকটা যদি আমি পূরণ করে দিই তার লক্ষাগু হবো 121680 দুই নম্বরত আছে ছুটি হরণ নিয়মেরে লক্ষাগু নির্ণয় করা এটু অলপ ইজি কারণ যিকটা সংখ্যায় আমি হরণ করিম সেইকটা সংখ্যায় হবো তার লক্ষাগু 36 আর 30 দুইয়ে যাব 2 36 2 15 30 3 যাব দুটা সংখ্যা 3 6 18 3 5 15 আক 2 3 6 আর 5 না যায় 5 ভাগে নামি আহিলে তো লক্ষাগু হবো এইকটা সংখ্যার পূরণফল 180 তেনক 420 আর 450 ক্ষেত্র এনেক করেছো প্রথম 2 করেছো তারপর 5 করেছো তারপর আক 2 করলো 2 45 না যায় কারণে 45 নামি আহিব 3 যাব 8 বার আক 3 15 বার যাব তেনক এইকটা সংখ্যার পূরণফল হবো 6300 অর্থাৎ 6300 ঠিক আছে আটাইকটা সংখ্যার পূরণফলে হবো ইয়ার লখাগু তারপর আছে 336 আর 567 336 আর 567 3 করলে 112 বার 3 করলে 189 বার 3 112 না যায় গতি 112 তলে নামি আহিলে 189 63 বার গল 2 112 2 112 56 বার গল 63 না যায় কারণে 63 তলে নামি আহিলে 7 যাব দুইটাকে 7 8 56 7 9 61 এক 3 8 না যায় 8 নামি আহিলে 3 3 9 2 8 চারিবার 2 3 না যায় 3 2 নামি আহিলে 2 2 4 আর 3 তলত নামি আহিলে আর লখাগু হবো এই আটাইকেটার পূরণফলে হবো তার লখাগু পাতি লোপা 4 নম্বর আছে 189 আর 168 একধরনে 189 আর 168 ক্ষেত্র 3 করলে 63 বার 56 বার 3 21 63 3 56 না যায় তললে নামি আহিলে 7 যাব 7 3 21 7 8 56 2 3 না যায় 2 4 8 বাকি ধর বুঝি চাই আর এইকটা পূরণফলে হবো তার লখাগু 1512 1512 96 144 আর আটাইকটা সংখ্যাক 2 যাব তেনেক করেছো 2 করেছো বাকি এরহ বুঝি পাইছে 3 করলো 3 3 9 3 2 12 3 2 18 আক 2 করলো 3 না যায় 2 2 4 2 3 6 2 করলো 2 2 বাকি এটা 1 হয় ঠিক আছে 3 করলে 3 1 3 3 1 3 আর এইকটা লখাগু হবো এফালে লিখে দিছো মানে এইকটা সংখ্যার পূরণফল আর পূরণফলটো হবো 288 পূরণ করলে এটা হবো তার লখাগু পিছরলে আহিছো 88 66 132 আর আটাইকটা সংখ্যা যদি করা হয় 2 2 44 যাব 2 44 33 66 2 22 বার 2 33 না যায় 33 নামে আহিলে 2 33 66 এই 3 3 হয় ঠিক আছে এই 3 3 2 11 22 2 33 33 নামি আহিব না যায় হরণ 11 করলে 11 1 11 ঠিক আছে 11 1 11 এইটো 1 11 3 33 11 3 33 3 3 1 3 3 1 3 আর লখাগু হবো এইকেটার পূরণফল 3 নম্বরটোত আছে 225 আর 180 গখাও 45 হলে লখাগু নির্ণয় করা
ভিডিওটো ৰেকৰ্ড কৰাৰ বাবে এইবোৰ চিন দেখিবা আগত এবাৰ কৰিছিলোঁ, চাউণ্ড নহাৰ কাৰণে আকৌ এবাৰ কৰিবলগীয়া হৈছে। গতিকে কিমানখিনি কষ্ট সোমাই আছে তোমালোকে নিশ্চয় বুজিছা। চাই যোৱা প্ৰশ্নটো, লখাগু উলিয়াবলৈ হ'লে এটা সূত্ৰ আছে, সংখ্যা দুটাৰ পূৰণ ফলক গখাগু এইটোৱে হৰণ কৰি দিলে লখাগুটো উলিয়াব। তেনেকৈ যদি গখাগু দিয়ে সংখ্যা দুটাৰ পূৰণ ফলক লখাগুটোৱে যদি হৰণ কৰি দিয়ে তেতিয়া গখাগু ওলাব। এইটো লখাগু উলিয়াবলৈ দিছে, গতিকে গখাগুৱে হৰণ কৰিব এই সংখ্যা দুটা পূৰণ ফলক। 225 আৰু 180 সংখ্যা দুটা আছিলে, সেইভাগে পাতিছোঁ 225 আৰু 180। বাকী গখাগু দিছিলে কিমান, 45, 45 হৰণ কৰি দিছোঁ। 45 225ক 5 বাৰ যাব, 5 18 90 আৰু 90 লগত এটা শূন্য আছে, গতিকে 900 হৈ যাব, আনচাৰ হ'ব 900, লখাগু হ'ব 900। এইটো বুজি পাইছা নিশ্চয়। তেনেকৈ 4 নম্বৰটোত এইটো ভালকৈ পাতি ল'বা। তেনেকৈ লখাগু 4 নম্বৰটোত 192 আৰু 216 লখাগু, ইমান হ'লে ইহঁতৰ গখাগু। গখাগুৰ ক্ষেত্ৰত একেধৰণে সংখ্যা দুটা পূৰণ কৰিব লাগে, পূৰণ ফলক লখাগুটো হৰণ কৰি দিলে হৈ যাব। সংখ্যা দুটা আছিলে 192, 216 আৰু সংখ্যা দুটা যদি পূৰণ কৰি পাতোঁ তাক আমি লখাগুটো যদি হৰণ কৰি দিওঁ তেতিয়া 24 হ'ব আনচাৰ। 192 1728 9 বাৰ যাব, 9 216 24 বাৰ যাব, গতিকে আনচাৰটো হ'ব 24। 5 নম্বৰ কুৱেশ্যনটো আছে, দুটা সংখ্যাৰ লখাগু ইমান আৰু গখাগু ইমান, যদি এটা সংখ্যা 161 হয় তেন্তে আনটো সংখ্যা নিৰ্ণয় কৰা। দিয়া আছে সংখ্যা দুটা লখাগু গখাগু আমি লিখি ল'লোঁ, এটা সংখ্যা 161 দিছে, গতিকে আনটো সংখ্যা হ'ব যিকেইটা গখাগু আৰু লখাগু থাকিব সেই গখাগু আৰু লখাগুক সেই সংখ্যাটো আমি হৰণ কৰি দিলে আনটো সংখ্যা পাই যাম। এইটো মই এইটো চিন দিছিলোঁ কাৰণ এইটো এটা সূত্ৰই হয়, কাৰণ সূত্ৰ হিচাপে মনত ৰাখিলে তোমালোকৰ মনত থাকিব। যিটো আনটো সংখ্যা উলিয়াবলৈ দিয়ে তেতিয়া আমি কি কৰিম, লঘাগু আৰু লখাগুক দুইটাকে আমি পূৰণ কৰি সেই সংখ্যাটোৱে আমি হৰণ কৰি দিম যিটো সংখ্যা দিয়া থাকে। গখাগু আছিলে 23 আৰু লখাগু আছিলে 1449 আৰু প্ৰদত্ত সংখ্যা অৰ্থাৎ যিটো সংখ্যা এটা সংখ্যা দিয়া আছিলে সেইটো আছিলে 161। 23 161ক 7 বাৰ গ'ল, 7 1449ক 207 বাৰ গ'ল, গতিকে আনচাৰটো হ'ব আনটো সংখ্যা 207। 6 নম্বৰটোলৈ আহিছোঁ, দুটা সংখ্যাৰ গখাগু আৰু লখাগু ক্ৰমে 131 আৰু 55 সংখ্যা দুটাৰ পূৰণ ফল কিমান কৈছে। যদি দুটা সংখ্যাৰ গখাগু আৰু লখাগু যদি দিয়া থাকে তেতিয়া সেই গখাগু আৰু লখাগু পূৰণেই হ'ব সংখ্যা দুটাৰ পূৰণ ফল। সংখ্যা দুটাৰ পূৰণ ফল সমান গখাগু পূৰণ লখাগু। এই চিনবোৰ দিছিলোঁ, বুজাবলৈ দিছিলোঁ তোমালোকক, এইবোৰ নাপাতিবা খালি। 131 ইনটু 655 যদি পূৰণ কৰি দিওঁ সংখ্যা দুটাৰ পূৰণ ফলটো আমি পাই যাম আৰু সংখ্যা দুটাৰ পূৰণ ফল হ'ব 85,800। দুটা সংখ্যাৰ পূৰণ ফল 2160 আৰু সংখ্যা দুটাৰ গখাগু 12 হ'লে ইহঁতৰ লখাগু কিমান, ইয়াৰ কাৰণে এটা সূত্ৰ আছে। যেতিয়া লখাগু উলিয়া বুলি ক'ব আৰু সংখ্যা দুটাৰ পূৰণ ফল যেতিয়া দিয়া থাকিব তেতিয়া আমি কেনেকৈ উলিয়াম, চোৱা, এল ইকুৱেল এ ইনটু বি, এ ইনটু বি মানে হৈছে সংখ্যা দুটাৰ পূৰণ ফল আৰু এল মানে এল চি এম লখাগু, এইচ মানে এইচ চি এফ গখাগু। এল ইকুৱেল এ ইনটু বি অৰ্থাৎ সংখ্যা দুটাৰ পূৰণ ফল আৰু তলত থাকিব গখাগু, অৰ্থাৎ সংখ্যা দুটাৰ পূৰণ ফল, দুটা সংখ্যাৰ পূৰণ ফল দিয়া আছে 2160 আৰু সংখ্যা দুটাৰ গখাগু দিয়া আছে 12, সেই গখাগুটোৱে যদি সংখ্যা দুটাৰ পূৰণ ফলক হৰণ কৰি দিয়া তেতিয়া আনচাৰ লখাগু পাই যাবা, আনচাৰ হ'ব 180। পিছৰটোলৈ আহিছোঁ, একেধৰণে পিছৰটোত এইচ আহিব ইয়াত এল আহি যাব, অৰ্থাৎ গখাগু উলিয়াবলৈ দিব আৰু লখাগুটো ইয়াত পাতিলেই হৈ যাব। দুটা সংখ্যাৰ পূৰণ ফল ইমান আৰু সংখ্যা দুটাৰ লখাগু ইমান হ'লে ইহঁতৰ গখাগু কিমান, সেই গখাগু ক্ষেত্ৰত এইচ লিখিম আৰু সংখ্যা দুটাৰ পূৰণ ফল ওপৰত পাতিম, সেই লখাগুটোৱে হৰণ কৰি দিম, ঠিক আছে। সংখ্যা দুটাৰ পূৰণ ফল এইটো আছে, লখাগু দিছে 320, তেতিয়া আমাৰ গখাগুটো ওলাই যাব হৰণ কৰি দিলে, 320 2560 হৰণ কৰিলে হ'ব 8 বাৰ। 9 নম্বৰটো আছে, দুটা সংখ্যাৰ গখাগু আৰু লখাগুৰ পূৰণ ফল ইমান, তেনে সংখ্যা দুটা এটা ইমান হ'লে আনটো কিমান। এতিয়া গখাগু আৰু লখাগুৰ পূৰণ ফল দিয়া আছে, সংখ্যা এটা দিয়া আছে, দুটাৰ ভিতৰত আনটো কিমান উলিয়াবলৈ দিছে। ধৰা হ'ল সংখ্যা দুটা এ আৰু বি, যদি এটা দিয়া থাকে তেন্তে আনটো হ'ব, আমি এটা সংখ্যা উলিয়াব লাগে এ বুলি দি লৈছোঁ আৰু বিটো হৈছে যিটো সংখ্যা দিয়া আছে, আৰু গখাগু আৰু লখাগুৰ পূৰণ ফলক আমি যদি সেই সংখ্যাটোৱে হৰণ কৰি দিওঁ তেতিয়া আনটো সংখ্যা ওলাই পৰিব। গখাগু আৰু লখাগুৰ পূৰণ ফল হৈছে 74958 আৰু
আনটো সংখ্যা আছে 186 আৰু 186 এ 4 হৰণ কৰা যদি এই সংখ্যাটো তেতিয়া হ'ব 403 আনটো সংখ্যা হ'ব 403 দুটা পৰস্পৰ মৌলিক সংখ্যা এটো একেবাৰে হেখৰ কোৱেশ্চন মৌলিক সংখ্যাৰ লখাগু 143 যদি সংখ্যা দুটাৰ এটা 13 হয় আনটো সংখ্যা কি পৰস্পৰ মৌলিক সংখ্যা বুলি ক'লে দুটা সংখ্যাৰ সাধারণ উৎপাদক 1 হ'ব লাগিব গতিকে পৰস্পৰ মৌলিক সংখ্যাৰ ক্ষেত্ৰত যদি লখাগু 143 থাকে আৰু দুটা পৰস্পৰ মৌলিক সংখ্যা যদি আমি ধৰো a পূৰণ b ইকুৱেল 143 কৈছে ন দুটা পৰস্পৰ মৌলিক সংখ্যাৰ লখাগু গতিকে a ইকুৱেল কি হ'ব b টো তললৈ গুচি আহিব আৰু আমি যেটো সংখ্যা দিছে লখাগু সেই সংখ্যাটোক এটা সংখ্যাৰে যদি হৰণ কৰি দিও তেতিয়া আনটো সংখ্যা ওলাই পৰিব দিয়া আছে এটা সংখ্যা 13 তো আনটো সংখ্যা 13 143 হৰণ কৰিলে 11 আৰু 11 আৰু 13 লখাগু হ'ব 143 আৰু হেতু লিয়াবলৈ দিছিলে আমাক এটা দিয়া আছে 13 তো আনটো হ'ব 11 বুজি পালা এখনি আছিলে আমাৰ 3c ৰ কমপ্লিট কোৱেশ্চন আনসার আশা কৰো তোমালোকে বুজি পাইছা আৰু যি হকল নতুন গৈছা চেনেলটো সাবস্ক্রাইব কৰি দিবা ভাল লাগিলে ভিডিওটো বন্ধু বান্ধৱীৰ মাজত শেয়াৰ কৰি দিবা আকৌ আমি নেক্সট অনুহিলনী লগ পাম ঠিক আছে থেংক ইউ